অসমীয়া শাওন মাহৰ আজি অন্তিমটো সোমবাৰ আৰু এই অন্তিমটো সোমবাৰত শিৱসাগৰৰ ঐতিহাসিক শিৱদৌললৈ অগণন ভক্তৰ সমাৱেশ ঘটিছে পুৱতি নিশাৰ পৰা। মই সেই দৃশ্য দেখুৱাইছোঁ শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌললৈ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু তেওঁলোকে মহাদেৱৰ শ্ৰীচৰণত সেৱা অৰ্পণ কৰিছে। যিহেতু শাওন মাহটো মহাদেৱ শিৱৰ জন্ম মাহ বুলি বহুতে বিশ্বাস কৰে, জনবিশ্বাস আছে, আৰু সেই অনুসৰি এই মাহত যদিহে মনোকামনা পূজা অৰ্চনা কৰে কোনো কামনা কৰি, তেনেহ'লে তেই মনৰ কামনা শিৱ বাবাই পূৰ্ণ কৰে বুলি বিশ্বাস কৰি আহিছে। আৰু সেয়ে শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌললৈ এই শাওন মাহত অগণন ভক্তৰ সমাৱেশ হয় আৰু আজি তাতে সোমবাৰ আৰু সেয়ে অন্তিমটো সোমবাৰত, শাওন মাহৰ অন্তিমটো সোমবাৰত ইয়াত দেখিছে হেজাৰ হেজাৰ লোকে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত বন্তি প্ৰজ্বলন কৰি নৈবেদ্য আগবঢ়াইছে। মই যিসকল ইয়াত আছে লোক তেওঁলোকৰ পৰা, ভক্তসকলৰ পৰাও জানিব বিচাৰিম কেনেধৰণৰ পৰিৱেশ আছে আজি শাওন মাহৰ, আজি অসমীয়া মানুহৰ শাওন মাহৰ শেষ দিন। আজি আজি লোকেল ৰোকায়ণ হৈছে, আজি ৰাতিপুৱা 3 বজাতে গেট খোলা হৈছে আৰু ভক্তৰ লানি নিচিকা ভিৰ। সকলোৱে আজি শিৱ বাবাৰ আশীৰ্বাদ বিচাৰি আহিছে আৰু যাতে তেখেতলোকৰ জীৱন সফল্য হয় আৰু শিৱ বাবা দৰ্শন কৰে, সেইটোৰে মানে কামনা হয়। এয়া দেখিছে, মই দেখুৱাই আছোঁ সেই শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ। ইয়াৰ মাজতে মই ভক্তসকলৰ ভাষ্য ল'ম। বাইদেউ ক'ৰ পৰা আহিছে? আমি ইয়াৰে হয়। ইয়াৰে হয়, কি ক'ব, আজি শাওন মাহৰ অন্তিমটো খুব ভাল লাগিছে। আমি প্ৰত্যেকবাৰে আহোঁ, এবাৰো আহিছোঁ মনৰ কামনা পূৰণ কৰিবলৈ, সেৱা আগবঢ়ালে, এই শৰাই আহিছোঁ আনিছোঁ চাকি জ্বলাই লওঁ। ইয়াৰ দেখিছে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত এইধৰণে ভিৰ হৈছে। মই আৰু এগৰাকী ভক্ত আছে, তেওঁলোকৰ পৰা ভাষ্য ল'ম। ক'ৰ পৰা আহিছে? এই ওচৰৰ শিৱসাগৰ। আজি অন্তিমটো সোমবাৰ শাওন মাহৰ, কি ক'ব আজি? কি ক'ম, ভাদ মাহৰ হেৰিয়া শাওন মাহৰ পবিত্ৰ মাহ, পবিত্ৰ আজি সোমবাৰ বন্তি দি ভগৱানৰ চৰণত প্ৰাৰ্থনা জানাইছোঁ। সকলো দেশবাসী ভালে কুশলে থাকক এই প্ৰাৰ্থনা জনাইছোঁ। বছৰি আহোঁ। তেওঁলোকে বছৰি আহে শাওন মাহৰ এই শাওন মাহত আৰু এনেধৰণে মহাদেৱৰ শ্ৰীচৰণত সেৱা অৰ্পণ কৰিছে যাতে সকলোৰে দিন, অনাগত দিনবোৰ কুশলময় হয়। বাইদেউ ক'ৰ পৰা আহিছে? মই মৰাণ তিলৈৰ পৰা আহিছোঁ। মই প্ৰত্যেকটো সোমবাৰে আহি আছোঁ, আজি লাষ্ট সোমবাৰ বুলি এই ভগৱানৰ ওচৰত এখনি শৰাই আগবঢ়াবলৈ আহিছোঁ সকলোৰে মংগলৰ কাৰণে। সকলোৰে নিজৰ পৰিয়ালৰ লগতে সমাজৰ সুখ শান্তি সমৃদ্ধি কামনাৰ এধৰণে শিৱসাগৰ শিৱদৌলত বন্তি প্ৰজ্বলন কৰিছেহি। বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্তসকল। মই দেখুৱাইছোঁ শিৱসাগৰ এই ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ, ভিতৰত যথেষ্ট ভিৰ আৰু ইয়াৰ মাজতে আমি ভক্তসকলৰ তেওঁলোকৰ ভাষ্য ল'ম। এয়া এইটো ক'ৰ পৰা আহিছে? মই বকতাৰ পৰা আহিছোঁ। হ'ল হ'ল, বহুত ভাল লাগিছে, আজি শেষ দিন আহিলোঁ আৰু তাকে। আজি শাওন মাহৰ অন্তিমটো সোমবাৰ, কি ক'ব, কি ক'ম আৰু, আহি ভাল লাগিলে। মই আজি আহিছোঁ, আগত মই গুৱাহাটী ঢালি আহিলোঁ আৰু এইবাৰ ইয়াত ঢালিছোঁ। হৈ গ'ল, হোৱা নাই, এতিয়া কৰিমহে, জল ঢালি মাত্ৰ আহিছোঁ। এইধৰণে তেওঁলোকে কোনো কোনোৱে শৰাই আগবঢ়াইছে, নৈবেদ্য আগবঢ়াইছে, বন্তি প্ৰজ্বলন কৰিছে, এনেধৰণেই আজি শিৱসাগৰ ঐতিহাসিক শিৱদৌললৈ আগমন ঘটিছে। ক'ৰ পৰা আহিছোঁ মানে, মই শিৱসাগৰৰে হয় আৰু এইটো প্ৰত্যেক বছৰে এই অনুষ্ঠানটো পতা হয় আৰু আমি ইয়ালৈ প্ৰত্যেক বছৰে এনেকৈ আহোঁ আৰু এইটো বহুত ভাল লগা এটা অনুষ্ঠান হয় আৰু ইয়াৰ পৰাই মই এটা বাৰ্তা দিবলৈ বিচাৰিছোঁ যাতে সকলোৰে অকল এই বছৰটো বুলিয়ে নহয় সকলোৱে যাতে সুখ শান্তি আৰু মংগলময় হয় সকলোৱে, তাৰ কামনা কৰিছোঁ। সকলোৰে তেওঁলোকে নিজৰ পৰিয়ালৰ লগতে সকলোৰে যাতে সুখ শান্তি সমৃদ্ধি হয়, অনাগত দিনবোৰ তেনেদৰে পাৰ হয় তাকে কামনা কৰি শিৱসাগৰ আজি এই ঐতিহাসিক শিৱদৌলত বন্তি প্ৰজ্বলন কৰিছে, পূজা অৰ্চনা কৰিছে অগণন ভক্তই।